চৰকাৰে অসম চৰকাৰৰ আৰক্ষী বিভাগৰ কাৰণে নিবনুৱা যুৱক যুৱতীসকলক অসম চৰকাৰৰ বিভিন্ন পদৰ বাবে যি এক নিয়োগ জাননী কৰিছে, এই নিয়োগৰ পৰিপ্ৰেক্ষিতত অসমৰ প্ৰায় সংখ্যক যুৱক যুৱতী, নিবনুৱা যুৱক যুৱতী, তেওঁলোকে ইতিমধ্যে তৎপৰ হৈ পৰিছে। তেওঁলোকে ইতিমধ্যে এই পদৰ বাবে, অসম আৰক্ষী পদৰ বাবে তেওঁলোকে নিজকে অনুশীলন কৰি প্ৰস্তুত চলাইছে। শাৰীৰিক তেওঁলোকে ব্যায়াম কৰি তেওঁলোকৰ নিজকে অসম আৰক্ষীৰ কাৰণে তেওঁলোকে উপযুক্তভাৱে ব্যায়াম অনুশীলন আৰম্ভ কৰিছে। মই আছোঁ নগৰবেৰাত, আৰু নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দেখা গৈছে সেই একে পৰিৱেশ। মোৰ সহযোগীজনে দেখুৱাব ইয়াৰ কিছু পৰিৱেশ। প্ৰায় অৰ্ধশতাধিক যুৱক যুৱতীয়ে ইতিমধ্যে নগৰবেৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত তেওঁলোকৰ অনুশীলন, তেওঁলোকৰ প্ৰস্তুতি চলাইছে। অসম আৰক্ষীৰ কাৰণে তেওঁলোকে তেওঁলোকৰ বিভিন্ন শাৰীৰিক অনুশীলন তেওঁলোকে আৰম্ভ অব্যাহত ৰাখিছে। মোৰ সহযোগীজনক ইয়াৰ কিছু ওচৰলৈ মই যাবলৈ অনুৰোধ জনাম। নিশ্চয়কৈ ক'ব লাগিব তেওঁলোকে এক পৰিৱেশ গঢ়ি তুলিছে, নিজকে তেওঁলোকে উপযুক্ত শাৰীৰিকভাৱে উপযুক্ত অসম আৰক্ষীৰ কাৰণে তেওঁলোকে শাৰীৰিকভাৱে উপযুক্ত কৰি বিভিন্ন ব্যায়াম তেওঁলোকে অনুশীলন কৰি আছে। ইয়াতে উপস্থিত এজন যুৱক আছে, তেওঁৰ পৰা সুধিম। দাদা, দেখা গৈছে যে আপোনালোকে অনুশীলন কৰি আছে কিহৰ বাবে? যিহেতু অসম চৰকাৰৰ যিটো গৃহ বিভাগ, গৃহ বিভাগৰ যিটো কনিষ্টেবল আৰু ইউ বি আৰু এ বি যিটোৰ মানে পোষ্ট ওলাইছে, তাৰ কাৰণে যিটো আমাৰ শাৰীৰিক মানে যিটো ইণ্টাৰভিউ হ'ব আপোনাৰ অক্টোবৰ নৱেম্বৰত, তাৰ কাৰণে আমি গোটেইবিলাকে ইয়াতে অনুশীলন কৰি আছোঁ। কিমানজন যুৱক যুৱতী আছে? কমেও 20-22 জনমান হ'ব। কেতিয়াৰ পৰা, কিমান দিনৰ পৰা কৰি আছে? আমি 2018 চনৰ পৰা কৰি আছোঁ। প্ৰায় 2018 চনতে ওলাইছিল পোষ্টবিলাক, এতিয়ালৈকে হোৱা নাই। মাজতে আপোনাৰ 2020-ত হৈছিল, কিন্তু ক'ভিডৰ মহামাৰী, ক'ভিডৰ কাৰণে আৰু স্থগিত কৰিব লগা হ'ল। এই যে আপোনাৰ অনুশীলন কৰি আছে, কোনো প্ৰশিক্ষণ আছে নেকি? নাই, কোনো প্ৰশিক্ষণ নাই, আমি নিজে নিজে চব মানে অনুশীলন কৰি আছোঁ। কোন কোন সময়ত কৰে আপোনালোকে? আমি ৰাতিপুৱা কৰোঁ আৰু আবেলি। আশা কি আপোনালোকৰ যিহেতু এই অনুশীলন কৰি আছে, আশাটো কেনেকুৱা আপোনালোকৰ? আশাটো আমাৰতো বহুত ওপৰৰ আশা, কিন্তু এতিয়া যদি আমি ফলাফলটো ভালকৈ কৰিব পাৰোঁ তেতিয়াহ'লে নিশ্চয় আমি অসম আৰু গৃহ বিভাগত নিযুক্তি পাম বুলি আশা থাকে। কিমানখন গাঁৱত যুৱক যুৱতী আছে ইয়াত? আমাৰ 2-3খনমান আছিল, 2-3খন। আৰু নিশ্চয়কৈ ক'ব লাগিব এওঁলোকে বিগত 3 বছৰৰ পৰা এই অসম আৰক্ষী পদৰ বাবে তেওঁলোক অনুশীলনত ব্যস্ত হৈ আছে। তেওঁলোকে কিন্তু আবেলি আৰু ৰাতিপুৱাই তেওঁলোকে অনুশীলনত ব্যস্ত থাকে। প্ৰায় অৰ্ধশতাধিক যুৱক যুৱতীয়ে তেওঁলোকে মনত দৃঢ় বিশ্বাসেৰে তেওঁলোকে আগবাঢ়ি আহিছে। তেওঁলোক অসম আৰক্ষী পদত কেইবাটাও পদৰ বাবে তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে অনুশীলন, ৰাতিপুৱাৰ পৰা ইত্যাদি কৰি তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকে ওলাই আহি তেওঁলোকে নিজৰ শাৰীৰিক সুন্দৰ সুঠম দেহাটো তেওঁলোকে অসম আৰক্ষীৰ বাবে উপযুক্তভাৱে গঢ় দিয়াত তেওঁলোকে বিভিন্ন আসন, বিভিন্ন ব্যায়াম তেওঁলোকে কৰিছে। ইয়াতে যুৱতী এজনী আছে, তেওঁৰ পৰা সুধিম, এই যে আপোনালোকে এক্সাৰচাইজ কৰি আছে বা ব্যায়াম কৰি আছে কিহৰ বাবে? এইটো আমি এক্সাৰচাইজ কৰি আছোঁ নিজৰ বাবে, আৰু যাতে আমাৰ ভাৰতৰ, আমাৰ অসম দেশখন যাতে ৰক্ষা কৰিব পাৰোঁ। আমি যোৱা 2018ত আছাম পুলিচৰ এ বি ইউ বি কনষ্টেবলত অনলাইন কৰিছিলোঁ, তাৰপিছত কৰোণাৰ কাৰণে কিবা মানে কেঞ্চেল কৰিলাক। তাৰপিছত এতিয়া আমাৰ 2021ত মানে আমি সকলোৱে ওলাই আহিছোঁ, আমি আছাম পুলিচৰ হেৰি এ বি ইউ বিৰ মানে ইণ্টাৰভিউ দিম যাতে আমি পাছ কৰিব পাৰোঁ। আৰু চৰকাৰৰ পৰা এইটো অনুৰোধ কৰোঁ যাতে আমাৰ নগৰপাৰা অঞ্চলত মানে এনেকুৱা এটা সুবিধা কৰি দিয়ে যাতে স্পৰ্টছৰ ল'ৰা ছোৱালীৰ কাৰণে যাতে এখন ফিল্ড বনাই দিয়ে, এইটোৱে অনুৰোধ। কোন কোন টাইমত আপোনালোকে? আমি ৰাতিপুৱা 5টাৰ পৰা এতে আহোঁ আৰু আবেলি 3:30-ৰ পৰা 6টালৈকে ফিল্ডত থাকোঁ। কিমানজন ল'ৰা ছোৱালী আছে? আমি আছোঁ 50-40 জনমান সেনেকুৱা মানে আছোঁ। আৰু মানে আমাৰ প্ৰত্যেকটা ল'ৰা ছোৱালী মানে বহুত দূৰৰ পৰা আমি এইখন ফিল্ডত মানে প্ৰেক্টিছ কৰিবলৈ আহোঁ। প্ৰশিক্ষক কোনোবা আছে নেকি যে আপোনালোকে? নাই নাই, সেনেকুৱা আমাৰ কোনো মানে নুকুনো মানে আমাক এনেকুৱা চৰকাৰৰ পৰা মানে আমাক কোনো দেখাও নাই, আনকি আমি নিজে নিজে চব প্ৰেক্টিছ কৰি আছোঁ। মই ক'ব লাগিব যে তেওঁলোকৰ কোনো কিন্তু ইয়াত প্ৰশিক্ষক নাই, তেওঁলোকে দুবেলাকৈ তেওঁলোকক প্ৰশিক্ষণ কৰিছে, অনুশীলন তেওঁলোকক ব্যস্ত হৈ কৰিছে। মই সহযোগীজনক ইয়াৰ কিছু পুনৰ পৰিৱেশ দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাম। নিশ্চয়কৈ ক'ব লাগিব অসম আৰক্ষী পদৰ কেইবাটাও পদৰ বাবে তেওঁলোকে ইতিমধ্যে দুবেলাকৈ তেওঁলোকে অনুশীলনত ব্যস্ত হৈছে। তেওঁলোকৰ দৃঢ় লক্ষ্য যে অসমৰ একোজন কৰি তেওঁলোকে গৃহ বিভাগত, আৰক্ষী বিভাগত তেওঁলোকে পদত নিয়োগ হৈ তেওঁলোকে নিজকে, নিজৰ লগতে দেশখনক তেওঁলোকে এক সুন্দৰভাৱে পৰিচালনাৰ কাৰণে দেশৰ হকে তেওঁলোকে ওলাই আহিছে। অসম আৰক্ষী পদৰ বাবে তেওঁলোকে ওলাই আহিছে। মই ইয়াতে আন এজন যুৱক আছে, তেওঁৰ ওচৰত যাওঁ, তেওঁৰ পৰা মই সুধিম, যিহেতু তেওঁ অনুশীলন কৰি আছে, কি ক'ব এই যে আপোনালোকে অনুশীলন কৰি আছে কিহৰ বাবে?
এইটো আপোনাৰ অসম পুলিচ 2018 এপ্লাই কৰিছিলোঁ। এইটো আপোনাৰ যোৱা 2020 হৈছিলে, কিন্তু কৰোণাৰ কাৰণে এটা বন্ধ হৈছিল, পষ্টপন হৈছিল, আৰু এইবাৰ ওলাইছে। আৰু কি হয় আশাটো কেনেকুৱা? আশা মানে আপোনাৰ আছে, চেষ্টা কৰি আছোঁ কি হয় দেখা যাব। আগত কিমান কিমানজন ইয়াত আপোনাৰ টোটেল 30-40 হ'ব নিশ্চয়কৈ ক'ব লাগিব। তেওঁলোকে প্ৰায় অৰ্ধশতাধিক যুৱক যুৱতী ইতিমধ্যে তেওঁলোকে অনুশীলনত ব্যস্ত হৈছে। মই সহযোগীজনক পুনৰ ইয়াৰ কিছু পৰিৱেশ দেখুৱাৰ কাৰণে যত্ন কৰিম। তেওঁলোকে বিভিন্ন বিভিন্ন আসন তেওঁলোকে কৰিছে, তেওঁলোকে উপযুক্তভাৱে তেওঁলোকে নিজৰ দেহা সুঠাম কৰি ৰাখি তেওঁলোকে আগন্তুক যিহেতু অসম আৰক্ষীৰ বাবে তেওঁলোকে সাক্ষাৎকাৰ দিব, সাক্ষাৎকাৰে যাতে তেওঁলোকে ভালকৈ অৱতীৰ্ণ হয়, অসম আৰক্ষীক যাতে তেওঁলোকে সেৱা হিচাপে ল'ব পাৰে, আৰু অসম আৰক্ষীক তেওঁলোকে যাতে সুপদত নিয়োগ হৈ তেওঁলোকে অসমৰ কাৰণে বা অসম মাতৃভূমিৰ কাৰণে তেওঁলোকে নিজকে মানে ভাল একোজন কৰি আৰক্ষী বিভাগৰ চাকৰি পাব পাৰে, তেওঁলোকৰ আশা কিন্তু নিশ্চয়কৈ ক'ব লাগিব। তেওঁলোকে অসম আৰক্ষী পদৰ বাবে ইতিমধ্যে তেওঁলোক সম্পূৰ্ণভাৱে প্ৰস্তুত, ইতিমধ্যে কেৱল বাকী তেওঁলোকৰ সাক্ষাৎকাৰৰ দিনৰ বাবে। এতিয়া কথা হ'ল কি, অসম চৰকাৰে এইসকল যুৱক যুৱতী কিমান ধৰণ কেনেকুৱা ধৰণৰ সুনিশ্চিতভাৱে তেওঁলোকক নিয়োগ কৰি অসমৰ কাৰণে একোজন কৰি সুনাগৰিক হিচাপে গঢ় দিয়াৰ কাৰণে তেওঁলোকে কিন্তু আশা কৰিছে।